গাইজ, আমি এতিয়া বহি আছোঁ তলাতল ঘৰৰ ওপৰত। চশমাখন বেকা বেকা লাগিছেচোন। আমি গাইজ এতিয়া শিৱসাগৰ পুখুৰীৰ পৰা এতিয়া আহিলোঁ এয়া ৰংঘৰত। আৰু ৰংঘৰত অলপ দেৰি বহিলোঁ কাৰণ খুব গৰম, আৰু অলপ কিবা কিবি পানী চানি খাই মেলি আৰু এতিয়া ওলাই আহিছোঁ। অলপ মানে ফুৰোঁগৈ ৰংঘৰত, চাওঁ কেনেকৈ কি আছে। গাইজ, এই ৰংঘৰটো সজাইছিল স্বৰ্গদেউ প্ৰমত্ত সিংহই 1746 খ্ৰীষ্টাব্দত। আৰু এই ৰংঘৰটো হৈছে এছিয়া মহাদেশৰ প্ৰথমটো এম্পি থিয়েটাৰ। ইয়াত আহোম ৰজা আৰু ডা ডাঙৰীয়াসকলে আগতে পথাৰত হোৱা খেল ধেমালিবোৰ চাবলৈ এই ৰংঘৰটো সজাইছিল। এতিয়া গাইজ আমি ৰংঘৰৰ পৰা ওলাই আহিছোঁ আৰু এতিয়া আমি যাম তলাতল ঘৰ। আৰু বলক ভিডিঅ'টো আগবঢ়াই লৈ গৈ থাকোঁ, তেনেহ'লে সকলোৱে চাই থাকিব। ৰংঘৰৰ পৰা গাইছে এতিয়া আমি আহি আছোঁ তলাতল ঘৰ। তেনেহ'লে বলক ইয়াৰ তলাতল ঘৰত আগতে বোলে মানুহ এফালে সোমালে এফালে মানে ওলায়, আৰু কেতিয়াবা মানুহ ওলাবই নোৱাৰা হৈ যায়। তেনেহ'লে বলক আমিও সোমাই চাওঁ, ওলাব পাৰোঁনে নোৱাৰোঁ ট্ৰাইটো এবাৰ কৰি চাব লাগে ন। গাইজ, এই তলাতল ঘৰটো নিৰ্মাণ কৰোৱাইছিল স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই 1765 খ্ৰীষ্টাব্দত। আৰু এই তলাতল ঘৰৰ মাটিৰ তলত 3 মহলা আৰু মাটিৰ ওপৰত 4 মহলা আছে। ইয়াৰ মাটিৰ তলত 3 মহলা আৰু মাটিৰ ওপৰত 4 মহলা থকাৰ বাবেই বুৰঞ্জীবিদসকলে ইয়াক তলাতল ঘৰ নাম দিছিল। তলাতল ঘৰৰ ভিতৰত পূৰা সোমাইছোঁ, মানে সুৰংগ যিমান পাইছোঁ চব সুৰংঘৰৰ ভিতৰত সোমাই সোমাই গৈ আছোঁ। এতিয়া ক'ত ওলাম নাজানো আৰু, সোমাই সোমাই আহি আছোঁ। খালি ভাগৰ লাগি গৈছে, গৈ আছোঁ। আৰু গোটেই ৰাস্তাবোৰ মানে সুৰংগবোৰ দেখিবলৈ একেই, গম পোৱা নাযায় যে কোনটো সুৰংগ ক'ত কি আছে। এয়া গাইজ আমি এতিয়া তলাতল ঘৰৰ ওপৰলৈ আহি আছোঁ। আৰু ইয়াৰ ইঞ্জিনিয়াৰিংটো বৰ মজা আছিলে, কিন্তু একদম বেলেগ। আৰু ইয়াৰ ৱালখিনি এতিয়াও মজা হয়। চশমাখন বেকা বেকা লাগিছেচোন। গাইজ, আমি এতিয়া বহি আছোঁ এই তলাতল ঘৰৰ ওপৰত আৰু খুব গৰম, সেইটো কাৰণে অলপ বহিছোঁ ছাঁত, মানে অৱস্থা বেয়া হৈ গৈছে আৰু গৰমত। গাইজ, আমি এতিয়া তলাতল ঘৰৰ পৰা ওলাই আহিলোঁ আৰু মানে এতিয়াতো আপোনাৰ 3:20 হ'ল, মানে একো খোৱা নাই, ৰাতিপুৱা একো খাই নাহিলোঁ, ভোকটো অলপ লাগিছে, হোটেল বিচাৰি ফুৰিছোঁ মানে মেইন কথা। আৰু আজি 15 আগষ্ট হয় স্বাধীনতা দিৱস, সেইটো কাৰণে চব হোটেল দোকান চোকান চব বন্ধ মানে, ভোকত অৱস্থা বেয়া হৈ গৈছে, সেইটো কাৰণে আমি এতিয়া কি কৰিছোঁ নাজিৰা ফালে আহিছোঁ। একেবাৰে আহিছোঁ যেতিয়া শিৱসাগৰ কাৰেংঘৰটো একেবাৰে চাই যাওঁ, আৰু বাটতে যদি হোটেল পাওঁ তেনেহ'লে হোটেলত সোমাই কিবা এটা খাই যাব লাগিব। তেনেহ'লে ব'লক কাৰেংঘৰলৈ যাওঁ আৰু আপোনালোকক কাৰেংঘৰৰ ভিতৰটো দেখুৱামগৈ। ভিডিঅ'টো চাই থাকিব তেনেহ'লে ব'লক। আমি আহি পাই গ'লোঁ গাইজ কাৰেংঘৰ, তবলক আগবাঢ়ি যাওঁ ভিতৰত সোমাই চাওঁ।
এয়া কাৰেংঘৰটো পুৰা হৰংগ এয়া কাৰেংঘৰৰ ভিতৰত পুৰা অন্ধকাৰ গাইজ ৱালখন চাওকচোন কাৰেংঘৰ একদম ইটাবোৰ মানে একদম পাতল পাতল পুৰা বৰ বেলেগ ধৰণকে বনোৱা হয় চলো চিৰি তললৈ নামি যাওঁ চিৰিখন একদম থিয় পুৰা ইয়াৰ পৰা পঢ়িবলগীয়া হ'লে আৰু এয়া গাইজ এই নগা এই মনে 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 পুৰা দি আছে খালি এইটো বৰ বেয়া কাম কৰিছে দেই এইটো এইটো এইবোৰ কৰিব নাপায় চব লিখি শেষ কৰি দিলে নিজৰ ঘৰৰ ভালে লিখিবা আকৌ তোমালোকে পুৰা একদম কাৰোবাৰ লগত কথা পাতি আছে ভিডিঅ' কল কৰি মেলি ছোৱালীৰ লগত ভিডিঅ' কল কৰি বুলবুলে পুৰা কথা পাতি আছে বিচাৰি পালোঁ হোটেলখন এয়া ৰোল ৰোল অৰ্ডাৰ কৰিলোঁ খামাৰৰ এতিয়া